হেল্ল' এভৰি ওৱান, স্বাগতম জনাইছোঁ মোৰ নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ 42 চাইজ ব্লাউজ কেনেকৈ চিলাব লাগে। ইয়াৰে আগৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাইছিলোঁ কেনেকৈ কাটিব লাগে। আপোনালোকে যদিহে চোৱা নাই, শিকিব বিচাৰে চাই ল'ব। আৰু এই ভিডিঅ'টোত মই দেখুৱাবলৈ ওলাইছোঁ কেনেকৈ চিলাব লাগে। গোটেইকেইটা পাৰ্ট মই এনেকৈ ৰাখি থৈ দিছোঁ। এইখিনি হাত হয়, এইটো 1 নম্বৰ পাৰ্টটো, এইটো 2 নম্বৰটো, এইটো 3 নম্বৰ, এনেকৈ মই ভাগ ভাগ কৰি থৈ দিছোঁ। এতিয়া আমি এটা কাম কৰিব লাগিব, গোটেইকেইটা পাৰ্ট মই দেখুৱাই দিছোঁ আপোনালোকক, গোটেইকেইটা পাৰ্ট আমি এনেকৈ চিলাব লাগিব ছাইডটো। এইটো এনেকৈ ল'ব এইফালে, আৰু এইটো এইফালে, এনেকৈ লৈ গোটেইখিনি ছাইডটো চিলাব লাগিব। ছাইডটো চিলোৱাৰ পিছত আমি কেনেকৈ চিলাব লাগে মই আপোনালোকক দেখুৱাম। প্ৰথমে এটা পাৰ্ট মই চিলাই দেখুৱাই দিছোঁ। আগতে মই আগত ব্লাউজ চিলোৱা ভিডিঅ'ত মই দেখুৱাই দিছিলোঁ কেনেকৈ চিলাব লাগে, যদিহে আপোনালোকে চোৱা নাই চাই ল'ব। ইয়াতে মই থুলমূলকৈ এটা পিচ চিলাই দেখুৱাই দিম, কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ যাব। ছাইডটো চিলাবলৈ সকলোৱে পাৰিব, কাৰণ যিহেতু এইটো কাপোৰ বেছিকৈ এৰিছিলোঁ, একাবিকি হ'বৰ কাৰণে মই অলপ বেছিকৈ এৰিছিলোঁ। এতিয়া যদি মই ছাইডটো এনেকৈ চিলাই দিওঁ, তাৰপিছত এইটো সমানে সমানে কাটি দিলে হ'ল। চাৰিও ছাইডটো মই চিলাই লৈছোঁ আৰু এতিয়া সমানকৈ কাটিলে হ'ল। এনেকৈ গোটেইকেইটা পাৰ্ট মই চিলাই ল'ম, সেইটো আৰু আপোনালোকক দেখুৱাই নাথাকোঁ। বাকী কেনেকৈ চিলাব লাগে মই দেখুৱাই আছোঁ। প্ৰথমে আমি এইটো পাৰ্ট চিলাই ল'ম, এইটো এনেকৈ ওলোটাই দিব আৰু এইফালৰ পৰা চিলাই যাব, এইটো ছাইডৰ পৰা 1.5 ইঞ্চিমান। তাৰপিছত এইটো পাৰ্ট চিলাম। তাৰপিছত এইটো এনেকৈ ওলোটাই দিব, দেখিছে এটা পাৰ্ট হ'ল। আৰু এতিয়া নেক্সট পাৰ্টটো কৰিম আমি, ইফালে বেছি হৈছে, অলপ বেছি হোৱাখিনি আমি কাটি দিম। তাৰে আগতে এইটো এইটো আৰু এইটো মিলাই ল'ব, আমি পিছত কাটি দিম চিলাওঁতে। মাজতে এনেকৈ সমান কৰি ল'ব, এইফালে বেঁকা হ'লেও আপুনি মন নিদিব, এইফালেতো মন দিব, এইফালে খালি সমান কৰি ল'ব। তাৰপিছত ইফালে 7.5 ইঞ্চিত চিন দিব, এইটো 7.5, আৰু এনেকৈ বেঁকাকৈ ইয়ালৈকে চিলাই যাব। কিন্তু একদম ওপৰলৈকে চিলাব নালাগে, আধালৈকে চিলালে হ'ব। ঠিক তেনেকৈ এইফালেও চিলাব লাগিব। সমানকৈ ল'লোঁ, এয়া দেখিছে এইটো এটা পাটিটো এনেকুৱা হ'ব। তাৰপিছত আমি এইটো পাৰ্ট চিলাম, ইয়াতে যিখিনি বেছি হৈছে আপুনি এনেকৈ কাটি দিব পাৰে সমানকৈ। এতিয়া আমি এইটো চিলাম, এইটো চিলাবলৈ এইটো পাৰ্ট ল'লোঁ আৰু এইফালৰ পৰা এনেকৈ চিলাই যাব লাগিব, এনেকৈ সমানকৈ ল'ব আৰু চিলাই যাব ধুনীয়াকৈ। এইফালে অলপ বেছি হ'ব পাৰে, কাৰণ আমি এনেও বেছিকৈয়ে দিছিলোঁ অলপ, একো কথা নাই, পিছত আপুনি চিলাৰ মাজত সোমাই দিলে হ'ল। এইফালে অলপ বেছি হৈছিলে, আমি কাটি দিম এইখিনি। এইখিনি অলপ চিলাই দিওঁ, এনেকৈ ল'ব
itu part enakai lobo saman koi itu kon aru itu kon milai dibo tar pisot ami bel part logabole apuni itu sidha kori lobo aru yate ta ene khasti dibo apunar silai tu logabor karone subidha hobo yate 1.2 chin dibo 1.2 tar pisot 1.25 1.25 ot chin dilo tar pisot ei phala para yaleke 3.5 inch ot chin dilo aro ekhini 8 inch ot chin dibo lagibo 8 inch aro ei phala jiman hoy jiman hini hoy 3.5 hobo pare apuni jene ko mila tene ko di dibo তার বিষয় বেলপাত বেলপাত আমি এনে কই ভাল দিব লাগিব আধা ইঞ্চি মান কই পাইলে বেশি কই দিব এনে কই ভাল দি এই ফলত এটু মিলাই দিব আর সেলাই দিব Kalau ada silai di Arhoins তার পিছত আমি এখনি লগাব লাগিব এইটো হল বাউ সাইড বাউ সাইডত আমি উড়াই থকাকে লগাব লাগিব আর হো সাইডে আমি কমাই থকাকে লগাব লাগিব ইয়াতে মই 4 ইঞ্চ বহল কাপড় লৈছো আর এই ফালা পড়া সিলাই যাম অলপমান এরিলেও কথা নাই বা আপনি নেরিলেও নাই এরিলেও আপনা মরনি যাব কোনো কথা নাই আপনি মান মান এরিব পারে বা যদি আপনা কাপড় বেশি থাকে নেরিব কথা নাই এনেকৈ ভাঁজ কৰি লব আৰু এইফালে আৰু এটা ভাঁজ দি দিব এতিয়া আমি ফ্রন্ট সাইড এইটো সাইডে লগাব লাগিব এইটো সাইডে আকো তেনে কই এই কাপ বলিব নালাগে এইটো সাইডে লাইন পিসটো দিলে হবো আর ভিতর সময় দিব লাগিব যেহেতু আমার এফালে হুক থাকিব ফালা পড়া সেলাই যাব উপর পড়া এনেকো উলটাটি উপর আরোটা সেলাই মারি দিব আপুনি এনে কই ভাজাটা কই দিব আৰু এটা ভাজ কই দিব
সিলাই তো সমান সমান লকে এটা ভাঁজ কৰি দিব তাৰ পিছত আৰু এটা ভাঁজ কৰি সিলাই দিব এটোৰ ওপৰে ওপৰে এইটো হৈ গ'ল এতিয়া আমি পিঠিখন লব লাগিব এফালো অকমান বেছি হৈছে বেছি হোৱাৰ সময়ত আপোনালোকে সমানে যিমানখিনি মান বেছি হৈছে কাটি দিব আৰু চিলাই এটা মাৰি দিব এইটো চাইডে অলপ বেছি হৈছে এতিয়া আমি পিঠিখন চিলাব লাগিব প্ৰথম সেইটো পাৰ্ট থৈ দিলোঁ গোটেইখিনি মই সমানকৈ কাটি ল'লোঁ এতিয়া মই দুভাঁজ কৰি ল'ম ব্লাউজটো এনেকৈ সমানে মই দুভাঁজ কৰি ল'লোঁ তাৰপিছত আমি ট্ৰাক্স দিবৰ কাৰণে চিন দিম এইফালৰ পৰা 5 ইঞ্চত চিন দিব লাগিব 5 ইঞ্চ আৰু ওপৰৰ পিনেও 5 ইঞ্চ আৰু এইটো চাইডেও ঠিক তেনেকৈ 5 ইঞ্চত মই চিন দিব লাগিব তাৰপিছত এনেকৈ ভাঁজ কৰি ল'ব আৰু ইয়াৰে ওপৰলৈকে বেকাকৈ চিলাই যাব লাগিব ইয়ালৈকে এতিয়া আমি তলৰ মূৰটো চিলাব লাগিব মই ইয়াতে 4 ইঞ্চি বহলকৈ কাপোৰ লৈছোঁ আৰু 1/2 ইঞ্চিমানকৈ চিলাই যাব লাগিব ইয়াতে যিহেতু মোৰ কাপোৰ কম আছিলে মই যোৰা দিছোঁ আকৌ এইখিনি ওলোটাই দি আৰু এটা চিলাই মাৰি দিব লাগিব ইয়াৰে ওপৰত বেছি হোৱাখিনি মই কাটি দিছোঁ ইয়াৰ ওপৰত মই আৰু এটা চিলাই মাৰি দিওঁ এতিয়া আমি এইটো ওলোটাই দিম ইয়াতে এটা আপুনি ভাঁজ কৰি দিব পাৰে এনেকৈ ভাঁজ কৰি দিলে আপোনাৰ কাপোৰটো মোটা হৈ থাকিব মোটা হৈ থাকিলে অলপ বেছি ভালে থাকিব গতিকে মই এনেকৈ দিছোঁ আপোনালোকে 2 ইঞ্চি কাপোৰো দিব পাৰে ভাঁজ কৰি তেতিয়াহ'লে 1/2 ইঞ্চি চিলাই যাওঁতে বাকীখিনি এইখিনি 1.5 ইঞ্চিখিনি বাকী এনেকৈ দিব পাৰিব এতিয়া আমাৰ ফ্ৰণ্ট পাৰ্টটো আছে এইখিনি বেছি হৈছে মই কাটি দিছোঁ ফ্ৰণ্ট পাৰ্টটো আমি তলৰখিনি চিলোৱা নাছিলোঁ ফ্ৰণ্ট পাৰ্টটো তলৰখিনি চিলাবলৈ আপুনি এইফালৰ পাৰ্টটোৰ লগত এনেকৈ মিলাই দিব এনেকৈ মিলাই দি ইয়াতে এটা চিন দিব যাতে আমি এইখিনি ভিতৰৰ পিনে সোমোৱাই দিব পাৰোঁ আৰু এইফালৰ পাৰ্টটো এনেকৈ ল'ব বাকী যে এটা পাৰ্ট আছিলে সেইটো এটাও আপুনি চিলাই দিব আৰু ইয়াতে চিন এটা দিব তাৰপিছত ভাঁজ লগাই দিব এনেকৈ সমানকৈ ভাঁজ কৰি দিব আৰু সমানকৈ এনেকৈ হাতেৰে প্ৰেছ মাৰি দিব দি পেলাই চিলাই দিব ভিতৰৰ পিনে সোমোৱাই দিলে হ'ব আৰু যদি আপুনি বেছি হোৱা যেন পায় আপুনি কাটি দিব পাৰে যদিহে বেছিকৈ ৰাখিব নিবিচাৰে বেছিকৈ থাকিলে চিলাবলৈ অলপ অসুবিধাও হয় এতিয়া আপুনি চিলাই চাওক আপুনি
কাপড় লগালে এনেকৈ লগাব পাৰে আপুনি মুৰণি নিদিয়াকৈ এইটোৰে এনেকৈ চিলাই দিব পাৰে মই আপোনাক আইডিয়াটা দি দিছোঁ আপোনালোকে যদিহে বিচাৰে মানে এইটো চাইডে যেনেকৈ আমি এক্সট্ৰা কাপোৰ দি পেলাই মুৰণি চিলাইছোঁ এইটো কাপোৰত এক্সট্ৰা কাপোৰ দিব নালাগে আপুনি কাটোতেই তেনেকৈ কাটিব পাৰে তেতিয়াহ'লে আপোনাৰ বেছি সুবিধা হয় এক্সট্ৰা কাপোৰ লগাই থাকোঁতে আৰু চিলাই থাকোঁতে বহুত দেৰি হৈ যায় গতিকে এইফালেও মই সমান কৰিলে কাটি দিছোঁ অলপ মই কৈছিলোঁ আগতে এইফালে এনেও কাপোৰ বেছি হ'ব বেছি হ'লেও কথা নাই আপুনি পিছত কাটিবা ভিতৰৰ পিনে সোমাই দিব পাৰে কাণকেইখন লগাব পাৰে পিঠিৰ ফালৰ পৰা এইটো ফাল ইয়াতে সমানকৈ ল'ব এনেকৈ আৰু আধা ইঞ্চি এৰি চিলাই যাব হাতকেইখনমান চিলাই ল'লোঁ আৰু ইয়াতে ভাঁজ কৰি ল'ব লাগিব সমানকৈ ইয়াতে সমানকৈ ল'ব আৰু ইয়াতে এটা ভাঁজ দি দিব যাতে মাজৰ পৰা আপুনি চিলাব পাৰে এইফালেও ঠিক তেনেকৈ এতিয়া কাণখন ল'ব আপুনি কাটিং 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 কাণখনৰ চাইডটো ল'ব তাৰপিছত চাই ল'ব এইটো ফাল এইফালে যাব লাগিব গতিকে এইটো চাইড এইটো ফালে নহয় এইটো চাইডে চিলাব লাগিব এইটো চাইড ফ্ৰণ্টৰ ফালে যাব আৰু মাজৰ যিটো চিন আছে জইন লগোৱা চিনটো আৰু এই কাটি দিয়া চিনটো দুইটা সমান কৰি ল'ব লৈ চিলাই যাব তাৰপিছত এইফালেও চিলাব লাগিব এইটো সদায় এফালৰ পৰা নিচিলাব মাজৰ পৰা সদায় চিলাব তাৰপিছত মই এইফালেও ঠিক তেনেকৈ হাতখন লগাই দিম আপোনালোকক আৰু দেখুৱাই নাথাকোঁ হাতখন কমপ্লিট লগোৱা হোৱাৰ পিছত এতিয়া আমি গলৰ ফালে কাপোৰ লগাম গলৰ ফালে কাপোৰ লগালে আমি বাওঁ চাইডৰ পৰা ল'ম এইফালে যে আছিলে এইখিনি সমানকৈ কাটি দিছোঁ তাৰপিছত এয়া মই ডেৰ ইঞ্চি বহলকৈ কাপোৰ এখন কাটি লৈছোঁ আৰু বেকাকৈ লৈছোঁ কেনেকৈ বেকাকৈ কাপোৰ কাটিব লাগে সেয়া মই আগৰ ভিডিঅ'ত দেখুৱাই থৈ দিছোঁ আপোনালোকে চাই ল'ব তাৰপিছত এইটো এনেকৈ দুভাঁজ কৰি দিব আৰু এইফালে দুভাঁজ কৰি লৈ এইফালে এনেকৈ এটা ভাঁজ কৰি দিব আৰু ইয়াতে আধা ইঞ্চিমানকৈ চিলাই যাব ওলাই থকাবিলাক সমান সমানকৈ কাটি দিলে হ'ল আৰু যিখিনি আমাৰ এই চিলাইৰ এইফালে আছে এইটো চাইডে এনেকৈ সৰু সৰুকৈ কাটি দিব আমাৰ তেতিয়াহ'লে ওলোটাই দিয়াত সহজ হয় আৰু এই কোণটোত বেছিকৈ দিব কাৰণ কোণবিলাক ওলোটাবলৈ দিগদাৰ হয় গোটেই ব্লাউজটোতে এনেকৈ দিব আৰু বেছি ওলাই থকাবিলাক আপুনি কাটি দিলে হয়
এইটো আকৌ উলটাই দিব এনেকৈ উলটাই দিয়াৰ পিছত সমানকৈ ল'ব আৰু ইয়াৰে ওপৰত এটা চিলাই মাৰি দিব এতিয়া আকৌ এইফালে আহক তাৰপিছত আকৌ এইটো এনেকৈ ওলোটাই দিব দি পেলাই ওপৰত আধা ইঞ্চিমান ৰ'ব নালাগে তাতকৈ অকণমান কমকৈ ৰোৱাকৈ চিলাই যাব ব্লাউজটো গলটো চিলোৱা হৈ গ'ল তাৰপিছত আমি এতিয়া পিঠিখন ল'ব লাগিব পিঠিৰ চাইডটো আমি দুভাঁজ কৰি ল'ব লাগিব এনেকৈ দুভাঁজ কৰি ল'ব আৰু ইয়াত এটা চিন দিব দি পেলাই এইফালৰ চাইডটো আৰু এইফালৰ চাইডটো আপুনি জইন লগাই দিব পিন এটা মাৰিলে হ'ব মই ইয়াতে হুকটো লগাই লৈছোঁ এইটো চাইডে তাৰপিছত দেখুৱাই দিছোঁ চিন দি পেলাই দেখুৱাই দিছোঁ ইয়াতে এনেকৈ এটা চিন দিব তাৰপিছত এইফালে এনেকৈ লগাব এনেও সমান হয়ে আৰু এইফালেও যদি আপুনি জোখে সমান হ'বই জুখিব পাৰে আপোনাৰ নিজৰ কাৰণে বা আপুনি নোজোখাকৈ চিলাব পাৰে এতিয়া মই এনেকৈ জুখি পেলাই সমানকৈ চিলাই যাম আৰু আপোনাৰ যিখিনি বেছি হৈছে সেইখিনি আপুনি সমানকৈ কাটি দিব আৰু এইটো চাইডেও ঠিক তেনেকৈ চিলাই দিম তাৰপিছত ব্লাউজটো এনেকৈ ওলোটাই দিব লাগিব ওলোটাই দি আকৌ ইয়াৰে ওপৰত এটা চিলাই মাৰি দিব লাগিব একদম কিনাৰত ইমানমানত এটা চিলাই মাৰি দিব এতিয়া আপুনি ব্লাউজটো জুখি চাব সমানকৈ লৈ আপোনাৰ নিজৰ জোখত যিহেতু এইটো 42 চাইজ ব্লাউজ আছিলে এনেকৈ ল'ব আৰু মাজৰ পৰা জুখিব 42 হ'লে 10.5 হ'ব 10.5 ইঞ্চ ইয়াৰে পৰা জুখিব লাগিব 10.5 ইয়াতে এইখিনি 10.5 আৰু তলত আছিলে আমাৰ 19 এফালে 19 হ'লে আমি যদি দুভাগ কৰোঁ তেতিয়াহ'লে আমাৰ হ'ব 9.5 আৰু ইয়াৰে পৰা ইয়ালৈকে আমাৰ 9.5 হ'ব ঠিক তেনেকৈ এইটো চাইডে আমি জুখিব লাগিব এইটো চাইডে আকৌ এইফালৰ পৰা জুখিব লাগিব 9.5 আৰু এইফালে 9.5 আৰু হাতখন আছিলে আমাৰ 6 ইঞ্চ ইয়াতে যিহেতু মই অলপ কাপোৰ বেছিকৈ দিছিলোঁ হাতখনত 6 ইঞ্চ এইফালে হ'ব
আৰু এইটো সাইডো ঠিক তেনে কই 6 ইঞ্চ চিনিব লাগিব এনেকৈ সেলাই যাব এফালো সমান কই লব লাগিব এনেক এটো আছিল আমার কমপ্লিট ব্লাউজটো মই আপোনালোক ফ্রন্ট সাইডে দেখাই দিছো এই আছিল কমপ্লিট ব্লাউজটো 42 সাইজৰ আপোনালোকে কেনেকুৱা পাইছে জনাব আশা কৰো ভিডিওটো চাই ভাল পাইছে যদি আপোনালোকে হিকিবলৈ বিচাৰে বা বেলেগ সাইজৰ মই কিছুমান সাইজৰ ভিডিও দি থৈ দিছো আপোনালোকৰ সৰ যদি আৰু কিবা বেলেগ সাইজ লাগে আপোনালোকে মোক জনাব আৰু যদি কিবা বুজি পোৱা নাই তেতিয়া হলে মোক কমেন্ট কৰি সুধিলে হল আজিলৈ আহিছো পুনৰ লগ পাম নতুন এটা ভিডিও লৈ থ্যাংক ইউ